মৰমৰ ছাত্ৰ-ছাত্ৰী সকল তোমালোকক অসমী এডুকেশ্বন লৈ স্বাগতম জনাইছো আজি আমি এই খণ্ডটিত এসিড সম্পৰ্কে আলোচনা কৰিম তোমালোকে ইতিমধ্যে হস্ত সপ্তম শ্ৰেণীত এসিড সম্পৰ্কে কিছু কথা শিকি আহিছা কিন্তু এই খণ্ডটিত আমি এসিডৰ কিছুমান নতুন তথ্য নতুন সংজ্ঞা নতুন বিক্ৰিয়া আমি শিকিবলৈ পাম মূল বিক্ৰিয়া আৰু সংজ্ঞাৰ মাজলৈ যোৱাৰ আগতে আহাচোন আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি থকা কি কি বস্তুত কি এচিড পোৱা যায় সেই সম্পৰ্কে জানি লওঁ অৰ্থাৎ প্ৰাকৃতিক উৎস সম্পৰ্কে আমি প্ৰথমতেই আলোচনা কৰি লওঁ এইটো কি বাৰু নিশ্চয় চিনি পাইছা বিলাহী এতিয়া এই বিলাহীত কি এচিড থাকে তোমালোকে জানানে সেই এচিডটোৰ নাম হৈছে অক্সেলিক এচিড তোমালোকে মনত ৰাখিবা দেই বিলাহীত অক্সেলিক এচিড থাকে ইয়াৰ পিছতেই আগবঢ়াইছোঁ এটা ধুনীয়া ফল নিশ্চয় তোমালোকৰো প্ৰিয় ফল মোৰ অতি প্ৰিয় দেই এইটো হৈছে আপেল এতিয়া এই আপেলত কি এচিড থাকে তোমালোকে জানানে সেই এচিডটোৰ নাম হৈছে মেলিক এচিড তোমালোকে মনত ৰাখিবা ইয়াৰ পিছত আমি চাম ভিনেগাৰ তোমালোকে জানা নেকি বাৰু ভিনেগাৰত কি এচিড থাকে সেই এচিডটোৰ নাম হৈছে এচেটিক এচিড এচেটিক এচিডৰ আনটো নাম হৈছে ইথানয়িক এচিড এই সম্পৰ্কে আমি কাৰ্বন আৰু তাৰ যৌগ নামৰ যিটো পাঠ তাত আমি শিকিবলৈ পাম ইয়াৰ পিছতে আহি গ'ল নেমু টেঙা ভাল পোৱানে নেমু টেঙা খাই এতিয়া নেমু টেঙাত কি এচিড থাকে বাৰু তোমালোকে জানা নাই এইটো তোমালোকে সৰুতে পাইছাই হ'লেও মই তোমালোকক মনত পেলাই দিবৰ কাৰণে দিছোঁ এইটো হৈছে চাইট্ৰিক এচিড ঠিক আছে ইয়াৰ উপৰিও আৰু কেইটামান তোমালোকক মই তথ্য দিব বিচাৰিছোঁ সেইকেইটা হৈছে ভিনেগাৰৰ কথা তোমালোকক মই ইতিমধ্যে ক'লোঁ কমলা টেঙা নেমুৰ দৰে ইয়াত চাইট্ৰিক এচিড থাকে তেতেলি টাৰ্টাৰিক এচিড থাকে বিলাহীৰ কথা তোমালোকক কৈছোঁৱেই অক্সেলিক এচিড থাকে আপেলৰ কথা ক'লোঁ মেলিক এচিড থাকে আৰু এটা ইণ্টাৰেষ্টিং পৰুৱাৰ শুং পৰুৱাৰ শুঙে পৰুৱাই যে আমাক কামুৰিলে যে খুব বিষায় যে কি কাৰণে বিষায় জানানে পৰুৱাই এটা এচিডেৰিটি সেইটো হৈছে ফৰ্মিক এচিড বা মিথানয়িক এচিড মিথানয়িক এচিডৰ সংজ্ঞাও তোমালোকে সেই কাৰ্বন চেপ্টাৰটোত শিকিবলৈ পাবা নেমুৰ কথা তোমালোকক মই কৈছোঁৱেই চাইট্ৰিক এচিড থাকে দৈ এটা প্ৰিয় খাদ্য সকলোৰে হয় নহয় সেই দৈত কি থাকে লেক্টিক এচিড থাকে আৰু চাহপাতত থাকে টেনিক এচিড সেইকেইটা তোমালোকে মনত ৰাখিবা দেই পৰীক্ষাত তোমালোকৰ আহিব পাৰে ক'ত কি এচিড থাকে ইয়াৰ পিছতে আমি এতিয়া মূল অংশলৈ আগবাঢ়িব বিচাৰিছোঁ তোমালোকে এচিড বুলি ক'লেই কি বুজা পাৰোঁ মনলৈ এটা কথাই আহে যে এচিডবোৰ টেঙা আৰু এটা তথ্য তোমালোকে পাইছিলা সেইটো হৈছে এচিডে নীলা লিটমাছ ৰঙা কৰে আমি এচিড মানে সিমানেই শিকি আহিছোঁ হয় নহয় কিন্তু দশম শ্ৰেণীত আমি তাতকৈ অকণমান অধিক শিকিব লাগিব এটা নতুন আৰু অতি বিশেষ সংজ্ঞালৈ আমি আগবাঢ়িব বিচাৰিছোঁ সেই সংজ্ঞাটো হৈছে যিবোৰ পদাৰ্থই জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন আয়ন মুক্ত কৰে সেইবোৰকে এচিড বা অম্ল বুলি কোৱা হয় আৰু এচিডৰ এই সংজ্ঞাটো আৰ্হেনিয়াছ নামৰ এগৰাকী বিজ্ঞানীয়ে আগবঢ়াইছিল এইটো তোমালোকৰ মনলৈ হয়তো আহিছে এই এইচ প্লাছ আয়নটো কি আকৌ হয়নে বাৰু ঠিক আছে তোমালোকৰ মই ধাৰণাটো স্পষ্ট কৰি দিছোঁ এইটো হৈছে হাইড্ৰজেন পৰমাণু হাইড্ৰজেন পৰমাণুত কি কি থাকে তোমালোকে জানাই নৱম শ্ৰেণীত তোমালোকে শিকি আহিছা এটা প্ৰটন থাকে এটা ইলেক্ট্ৰন থাকে ইয়াৰ ইলেক্ট্ৰনটো যদি বেলেগ এটা পৰমাণুৱে লৈ গুচি যায় তেতিয়াহ'লে এই হাইড্ৰজেন পৰমাণুটো কি হৈ পৰিব পাৰো অকল এটা প্ৰটন থাকিব তেতিয়া ইলেক্ট্ৰনটো গুচি যোৱাৰ লগে লগে হাইড্ৰজেনত কি থাকিব এটা প্ৰটন থাকিব আৰু তেতিয়াই হাইড্ৰজেনটো এইচ প্লাছলৈ পৰিৱৰ্তিত হয় বুজি পাইছানে এনেদৰেই এইচ প্লাছ হয় এতিয়া আমি এই কথাটোকে এটা এচিডৰ লগত ভালদৰে বুজিম
আৰু সেই এসিডটো মই লৈছো উদাহৰণ স্বৰূপে হাইড্ৰোক্লোৰিক এসিড হাইড্ৰোক্লোৰিক এসিডৰ সংজ্ঞাটো কি HCl তোমালোকে এটো আগতে পাই আছে HCl ৰ পৰা আমি কি পাম H+ Cl- হাইড্ৰোজেন আয়ন পাম আৰু আমি ক্লোৰাইড আয়ন পাম বুজি পাইছা এই H+ আয়নটো আকো মুক্ত অৱস্থা থাকিব নোৱাৰে ই পানীৰ লগত জুজিত হৈ এটা বেলেগ আয়ন সৃষ্টি কৰে সেই আয়নটোৰ নাম হৈছে H3O+ তাক কোৱা হয় হাইড্ৰোনিয়াম আয়ন কেনেদৰে হৈছে সোৱাচোন এই H+ টো আমি HCl ৰ পৰা পালো এই H+ আয়নটোৱে পানীৰ লগত জুজিত হৈ H3O+ সৃষ্টি কৰিব আৰু ইয়াক কোৱা হ'ব হাইড্ৰোনিয়াম আয়ন তোমালোকে মন ৰাখিবা দেই এবাৰ আমি এসিডৰ শ্ৰেণী বিভাজন সম্পৰ্কে আলোচনা কৰিম এসিডসমূহক মূলতঃ দুটা ভাগত বিভক্ত কৰা হৈছে তীব্ৰ এসিড ষ্ট্ৰং এসিড মৃদু এসিড উইক এসিড আমি এতিয়া প্ৰতিটো এসিডৰ বিষয়ে পৃথকে পৃথকে আলোচনা কৰিম প্ৰথমতে আমি আলোচনা কৰিব বিচাৰিছোঁ তীব্ৰ এসিড ষ্ট্ৰং এসিড যিবোৰ এসিড পানীত সম্পূৰ্ণৰূপে আয়নিত হয় কমপ্লিটলি আয়নাইজড আৰু অধিক পৰিমাণৰ H+ আয়ন উৎপন্ন কৰে সেইবিলাক এচিডকে কোৱা হয় তীব্ৰ এচিড মই ইয়াৰ কেইটামান উদাহৰণ দিছোঁ চোৱা HCl HBr HNO3 H2SO4 নাইট্ৰিক এচিড ছালফিউৰিক এচিড হাইড্ৰক্লৰিক এচিড এইবিলাক হৈছে একো একোটা তীব্ৰ এচিডৰ উদাহৰণ তলত মই দেখুৱাইছোঁ হাইড্ৰোজেন আয়নবিলাক কেনেকৈ উৎপন্ন হয় চোৱা এইদৰে হাইড্ৰোজেন আয়নবিলাক তোমালোকে উপস্থাপন কৰিব লাগিব ইয়াৰ এটা কথা তোমালোকে মন কৰিবা এই যে ছিংগল এৰ'ডাল দিয়া হৈছে এইডালে কি বুজাইছে যে প্ৰতিটো এচিড সম্পূৰ্ণৰূপে আয়নিত হৈছে কমপ্লিটলি আয়নাইজ হৈছে সেই কথাটো এই ছিংগল এৰ'ডালে বুজোৱা হৈছে ঠিক আছে তোমালোকে এই তীব্ৰ এচিডৰ সম্পৰ্কে উচ্চতৰ মাধ্যমিক পৰ্যায়ত ভালদৰে শিকিবলৈ পাবা ইয়াত এইকেইটা কথা জানিলেই হ'ব যিবোৰ এচিড পানীত সম্পূৰ্ণৰূপে আয়নিত হয় আৰু অধিক পৰিমাণৰ হাইড্ৰোজেন আয়ন উৎপন্ন কৰে সেইবিলাকে হৈছে তীব্ৰ এচিড উদাহৰণকেইটা তোমালোকে মন ৰাখিবা ইয়াৰ পিছতে আমি আলোচনা কৰিব বিচাৰিছোঁ মৃদু এচিড উইক এচিড যিবোৰ এচিড পানীত সম্পূৰ্ণৰূপে আয়নিত নহয় আৰু কম পৰিমাণৰ হাইড্ৰোজেন আয়ন মুক্ত কৰে সেইবিলাকে হৈছে মৃদু এচিড উদাহৰণকেইটা চোৱা কাৰ্বনিক এচিড অক্সেলিক এচিড চাইট্ৰিক এচিড টাৰ্টাৰিক এচিড মিথানোইক এচিড ইয়াত মই দিছোঁ উদাহৰণকেইটা চোৱা প্ৰথমতে দিছোঁ মই কাৰ্বনিক এচিড এইচ টু চি অ' থ্ৰী অক্সেলিক এচিড এইচ টু চি টু অ' ফ'ৰ ক'ত থাকে আমি পাই আহিছিলোঁ বিলাহীত তাৰপিছত দিছোঁ মিথানোইক এচিড ক'ত থাকে পৰুৱাৰ সুঙত চোৰাত পাতৰ সুঙত আমি অলপ আগত পাই আহিছিলোঁ এইফালে হাইড্ৰ'জেন আয়নবিলাক উপস্থাপন কৰা হৈছে অলপ আগত যে মই কৈছিলোঁ ছিংগল এৰ'ডালে বুজাইছিলে সম্পূৰ্ণৰূপে আয়নিত হোৱা ইয়াত মই ডাবল এৰ' দিছোঁ চোৱাচোন এই যে ডাবল এৰ'ডালে কি বুজাইছে জানানে এচিডটো যে সম্পূৰ্ণৰূপে আয়নিত হোৱা নাই অৰ্থাৎ আংশিকভাৱে আয়নিত হৈছে পাৰ্চিয়েলি আয়নাইজ হৈছে সেই কথাটো এই ডাবল এৰ'ডালে উপস্থাপন কৰিছে আশা কৰিছোঁ তোমালোকে তীব্ৰ এচিড আৰু মৃদু এচিডটো ভালকৈ বুজি পাইছা ঠিক আছে